বহু কাউন্সিলৰ হোৱাৰ দিন ধৰি পঞ্চায়তৰ সন্মুখত পৰ দিয়া প্ৰথাটোৱে এক অমৰ প্ৰেমকে প্ৰতিনিধিত্ব কৰে দিয়ক। একদম শ্বাহজাহানৰ দৰে। হেট, শ্বাহজাহানে ঘৈণীয়েকৰ কাৰণে ৰৈ আছিল নেকি? শ্বাহজাহানে তাজমহলে বনাইছিলে? অহ দাদা, মই আমাৰ লগৰ শ্বাহজাহানৰ কথা কৈছোঁ। সি অৱশ্যে পম্পীলৈ ৰৈ থাকোঁতে থাকোঁতে পম্পীয়ে পল্লৱৰ লগতে উঠি গুচি গ'ল। অহ দাদা, আপোনাৰ আকৌ কি হ'ল? ই ভয়ে খুৱাই দিলে নহয়। এলাহৰি গাঁও পঞ্চায়ত।